my dear friends and students. আজি মই এই ভিডিওটোত ক্লাস 10 মেথছৰ চেপ্টাৰ 8ৰ উদাহৰণ 7 টো কৰাম আৰু ইয়াৰ আগৰ ভিডিওবোৰত মই ইয়াৰ আগৰ উদাহৰণ কেইটা কৰাই দি দিছো যিকেইটাৰ লিংক তোমালোকে এই ভিডিওটোৰ ডেসক্ৰিপচনত পাই যাবা আৰু এই চেপ্টাৰৰ যিমানটা এক্সাৰসাইজ আছে সকলো কেইটা কৰাই দি দিছো সেইখিনিৰ লিংক মই ভিডিওটোৰ ডেসক্ৰিপচনত দি দিম চাই লবা এতিয়া হা কোৱেশ্চনটো ষ্টাৰ্ট কৰো সো কোৱেশ্চনে কি কৈছে ত্ৰিভুজ PQR ত্ৰিভুজৰ Q কোণটো 90 ডিগ্ৰী চিত্ৰ 8.20 চোৱা মানে এই চিত্ৰত চাবলৈ গৈছে চিত্ৰটো কিতাপত দিয়া আছিল মই চাই তুলি লৈছো চিত্ৰটো চোৱা পৰীক্ষাত কোৱেশ্চনটো আহিলে চিত্ৰটো দিয়া থাকিব কৈছে যে আমাক এই ABC সমকোণী ত্ৰিভুজটোত Q কোণটো হৈছে 90 ডিগ্ৰী এই Q কোণটো 90 ডিগ্ৰী তাৰ পিছত কৈছে যে যদি PQ = 3 cm আৰু PR = 6 cm তেন্তে QPR আৰু PRQ নিৰ্ণয় কৰা চোৱা ইয়াতে কৈছে PQ যদি 3 cm হয় মানে এই PQ 3 cm হয় আৰু PR 6 cm মানে এই PR যদি 6 cm হয় তেন্তে QPR মানে এই কোণটো আৰু PRQ মানে এই কোণটো নিৰ্ণয় কৰিব মানে এই দুয়োটা কোণ ওলাব লাগে এতিয়া এইখিনি আমি ওলাও চোৱা এইখিনি ওলাবলৈ হলে আমাৰ ইয়াতে কোণ দিয়া আছে 90 ডিগ্ৰী আৰু চোৱা মই তোমালোকক কৈছিলো এটা বস্তু শিকি ল'বৰ কাৰণে চোৱা লক ভক লব এতিয়া চোৱা লক মানে হৈছে sin বক মানে হৈছে cos আৰু লব হৈছে tan ইয়াক উল্টাই দিলে cosec হ'ব আৰু ইয়াক উল্টালে cosৰ উল্টা sec আৰু ইয়াক উল্টাই দিলে tanৰ উল্টা cot হ'ব এইখিনি নিলিখো লাগিলে লিখিম এইখিনি আমাৰ এতিয়া লাগিব শিকি লবা তোমালোকে এতিয়া চোৱা কোণ 90 ডিগ্ৰী আছে আৰু আমি উলাব লাগে এই কোণ দুটা তেনলে প্ৰথমতে মই r কোণ লও r কোণৰ ক্ষেত্ৰত চোৱা যদি মই কোণ হিসাব কৰো তেনহলে r কোণৰ ক্ষেত্ৰত কৰ্ণটো চোৱা দুয়োটা কোণৰ ক্ষেত্ৰত লম্ব দীঘল বাহুটো কৰ্ণ হ'ব এতিয়া r কোণৰ ক্ষেত্ৰত ভূমি এটো হ'ব কাৰণ চোৱা আমি কোণ যেতিয়া কও তেতিয়া লগালগ আমি ভূমিৰ লগত সংলগ্ন কৰো তেনহলে r ৰ লগত ভূমি হ'বলৈ হলে এটো ভূমি হ'ব আৰু p কোণৰ ক্ষেত্ৰত ভূমি এটো হ'ব r কোণৰ ক্ষেত্ৰত যদি ভূমি এটো হয় লম্ব এটো হ'ব তেনহলে দিয়া আছে কি মই যদি r কোণ উলাব বিচাৰো ভূমিটো এটো r কোণৰ ক্ষেত্ৰত আৰু লম্ব এটো কৰ্ণটো দুয়োটাৰ ক্ষেত্ৰতেই এটো হয় তেনহলে r কোণৰ ক্ষেত্ৰত লম্ব এটো হ'ব কৰ্ণ এটো হ'ব আৰু লম্ব আৰু কৰ্ণৰ ৰিলেচনত কি আহে sin আহে চাই লোৱা লম্ব আৰু কৰ্ণৰ ৰিলেচনত sin আহে তেনহলে চোৱা এই কোণৰ ক্ষেত্ৰত মই sin লৈ আছো sin সো কোণ আমি r ৰাখি আছো তেনহলে sin r দিব লাগিব r কোণৰ ক্ষেত্ৰত লম্ব এটো কৰ্ণ এটো আমি এই দুইটা বাহু চাই পেলাই আমি sin লিখিছো কাৰণ এই দুটা দিয়া আছে ইয়াৰ পৰাহে আমি ভ্যালু উলাব পাৰিম এটো ললে আমি নোৱাৰিম কাৰণ এটো ভ্যালু দিয়া নাই তেনহলে sinৰ r ৰ ক্ষেত্ৰত sin লম্ব এটো কৰ্ণ এটো আৰু sin হয় লম্ব বাই কৰ্ণ তেনহলে লম্ব ওপৰত মানে 3 ওপৰত আৰু কৰ্ণ তলত মানে 6 তলত তেনহলে কটাকটি কৰো 3 তে একবাৰ 6 ত দুইবাৰ 1/2 ওলাইছে মানে sin r = 1/2 ওলাইছে এতিয়া আমি চাম 1/2 ৰ ভ্যালুটো সাইনৰ ৰেশিওত টেবুলখনত চাম যে সাইনৰ ৰেশিওত কত পৰে এতিয়া তোমালোকে টেবুলখনত দেখি আছা যে sin 30 ডিগ্ৰীৰ মান 1/2 হয় তেনহলে sin সো r2 কি r2 হৈছে কোণ এতিয়া কোণৰ ভ্যালু আমি 30 ডিগ্ৰী পাইছো কাৰণ sin 30 ডিগ্ৰীৰ মান হাফ হয় তেনহলে r ৰ ঠাইত মই 30 ডিগ্ৰী লিখি দিছো এতিয়া sin 30 ডিগ্ৰীৰ মান 1/2 হৈছে এতিয়া চোৱা আমি এই r ভ্যালু ওলাইছো মানে r কিউ ওলাইছো কাৰণ PRQ আমাৰ ওলাব লাগে PRQ গতিকে আমি PRQ পাই লৈছো কিমান ডিগ্ৰী 30 ডিগ্ৰী তেনহলে আমি ইয়াতে লিখি দিও এংগেল PRQ = কিমান ডিগ্ৰী 30 ডিগ্ৰী এতিয়া চোৱা P কোণটো ওলাম P কোণটো ওলাবলৈ হলে চোৱা মই দেখি আছো দুটা বাহু এটো দিয়া আছে আৰু P কোণৰ ক্ষেত্ৰত কৰ্ণটো এটো সেম আৰু ভূমিটো চোৱা এটো হ'ব আৰু লম্ব এটো হ'ব কাৰণ চোৱা কোণ যেটো দিয়া থাকে এটোক আমি ভূমি সংলগ্ন কৰো তেনহলে P কোণৰ ক্ষেত্ৰত ভূমি এটো কৰ্ণ এটো আৰু লম্ব হেতু কৰ্ণটো ফিক্সেই ভূমি আৰু লম্ব খালকলনি হয় তেনহলে P ৰ ক্ষেত্ৰত কিন্তু ভূমি এটো কাৰণ কোণৰ লগত ভূমি থাকে এতিয়া আমি চোৱা কি ল'ব লাগিব P কোণৰ ক্ষেত্ৰত তো ভূমি এটো তেনহলে কৰ্ণ আৰু ভূমি চাব লাগিব
কৰ্ণ আৰু ভূমিত চোৱাত মই দেখি আছোঁ কছ আহে চ' কৰ্ণও আছে ভূমি আছে কছ তেনেহ'লে মই কছ ল'ম ৰেচিঅ'টো আৰু এংগেলটো পি ল'ম তেনেহ'লে কছ পি লিখি দিওঁ আৰু কছৰ ৰিলেশ্যন কি হয় ভূমি বাই কৰ্ণ ভূমি ওপৰত তেনেহ'লে পি বিন্দুৰ ক্ষেত্ৰত কছ পি কৈছোঁতো পি বিন্দুৰ ক্ষেত্ৰত ভূমি 3 আৰু কৰ্ণ কিমান 6 এতিয়া আমি কটাকটি কৰোঁ 3 3 একবাৰ 6ত 2 বাৰ তেনেহ'লে কছ পি ইকুৱেল কিমান ওলাইছে cos p equal 1/2 ওলাইছে এতিয়া তোমালোকে টেবুলখনত চাই লোৱা ওচৰত দিয়া আছে cos 1/2 কেতিয়া হয় যেতিয়া cos 60 ডিগ্ৰী হয় তেনেহ'লে ইয়াতে p ঠাইত আমি কোনটোক 60 ডিগ্ৰী লিখি দিব পাৰিম গতিকে p ঠাইত মই 60 ডিগ্ৰী লিখি দি আছোঁ cos 60 ডিগ্ৰী ইকুৱেল আমি জানো 1/2 এতিয়া চোৱা p ঠাইত মই 60 লিখিছোঁ মানে এই কোণটো 60 ডিগ্ৰী এতিয়া আমি এই কোণটো কেনেকৈ লিখিব পাৰিম QPR QPR তেনেহ'লে এংগেল QPR ওলাই গৈছে 60 ডিগ্ৰী এইটোৱে আমাক কুৱেশ্যনে ওলাবলৈ কৈছিল আমি ওলাই দিছোঁ ইয়াতে অংকটো সমাপ্ত হৈছে